কণ কণ শিশুর হাওলীল অভিনয়ে মুগ্ধ করেছে গোলাঘাটের মইনাপাড়া বাসীক। বিশ্বকর্মা পূজা উপলক্ষে মইনাপাড়া উজ্জ্বল জ্যোতি সংঘর সৌজন্যত কণ কণ শিশুসকলে মঞ্চস্থ করে মঞ্চ মৎস্য অবতার নাটক। শিশুসকলের মন পড়া অভিনয়ে মুগ্ধ করেছে অগ্রমান দর্শক। মহাপুরুষিয়া এই নাটক অভিনয় করে আনন্দিত হয়েছে। আৰু আমাৰ কণ কণ শিশুসকলে আজি এমাহ ধৰি ইয়াতে ভাওনাৰ আখৰা কৰি আছিলে আৰু সেই আখৰাই প্ৰদৰ্শন কৰিছে। আমাৰ উদ্দেশ্য হ'ল যে কণ কণ শিশুসকলে আমাৰ অসমীয়া সংস্কৃতিৰ প্ৰতি আকৃষ্ট হওক আৰু আমাৰ অসমীয়া মহাপুৰুষে সৃষ্টি কৰি যোৱা ভাওনাভাগীক যাতে তেখেতলোকে আদৰ্শ হিচাপে লৈ তেখেতলোকে আগবাঢ়ি যাওক, সেয়াই আমাৰ মূল লক্ষ্য। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰণামজ্যোতি গগৈ। পঞ্চাশ বিধৰ অধিক ইলেকট্ৰনিক সামগ্ৰী উদ্ভাৱন কৰি প্ৰকৃত বিজ্ঞানীৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে শিৱসাগৰৰ এজন যুৱকে। অভিজিৎ দুৱৰা নামৰ যুৱ উদ্ভাৱকগৰাকীয়ে বিগত কেইবা মাহো ধৰি কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ উদ্ভাৱনী শক্তি আৰু বিজ্ঞানৰ প্ৰতি ধাউতি বৃদ্ধি কৰিবলৈ প্ৰশিক্ষণ দি আহিছে। অভিজিৎ দুৱৰাৰ প্ৰশিক্ষণ গ্ৰহণ কৰি কণ কণ ছাত্ৰ ছাত্ৰীসকলে নিজ হাতেৰে কাৰিকৰী কৌশল ব্যৱহাৰ কৰি পেলনীয়া সামগ্ৰীৰে সাজি উলিয়াইছে বিভিন্ন ধৰণৰ সামগ্ৰী। অভিভাৱকসকলৰ লগত বিভিন্নজনে ভূয়সী প্ৰশংসা কৰিছে যুৱ উদ্ভাৱক অভিজিৎ দুৱৰাক। আগবঢ়াইছো এই সন্দৰ্ভত এক বিশেষ প্ৰতিবেদন। যুৱ বিজ্ঞানী অভিজিৎ দুৱৰাই ইতিপূৰ্বে 50 বিধৰো বিভিন্ন সামগ্ৰী বস্তু উদ্ভাৱন কৰিছে। ইলেক্ট্ৰনিক পাংখা, চেনিটাইজাৰ মেচিন, অন্ধ ব্যক্তিৰ বাবে ঘড়ীকে ধৰি বহু সামগ্ৰী উদ্ভাৱন কৰিছে। সেইগৰাকী অভিজিৎ দুৱৰাই এক বৰ্তমান ইতিবাচক পদক্ষেপ শেহতীয়াকৈ গ্ৰহণ কৰিছে। তেওঁ প্ৰতি দেওবাৰে বহুসংখ্যক কণ কণ ছাত্ৰ ছাত্ৰীক বিভিন্ন ইলেক্ট্ৰনিক সামগ্ৰী উদ্ভাৱনৰ বাবে তেওঁ প্ৰশিক্ষণ প্ৰদান কৰিছে। এই পদক্ষেপ কি ধৰণে গ্ৰহণ কৰিছে, কিমান সংখ্যক ছাত্ৰ ছাত্ৰী বৰ্তমান লৈছে? এই পদক্ষেপটো 8 মে'ৰ পৰা কৰি থকা হৈছে আৰু ছাত্ৰ ছাত্ৰী এতিয়া বৰ্তমান 16 জনমান আছে। কি কি প্ৰশিক্ষণ দিছে? কি মানে প্ৰথমতে ক্ৰাফ্টৰ যেনেকৈ কিছুমান ঘৰত সজোৱা বস্তু, কিছুমান পেলনীয়া বস্তু যিবিলাক আমাৰ প্ৰকৃতিৰ কাৰণে যোনবিলাক বস্তু বেয়া, সেইখিনি আমি যোনখিনি ব্যৱহাৰযোগ্য কৰিবলৈ চেষ্টা কৰোঁ। তাৰ উপৰঞ্চি যোনবিলাক আপোনাৰ লাইট, ফেন, টিভিৰ পৰা যিবিলাক বস্তু ওলায় সেইবিলাক বস্তু বনাবলৈ কাৰণে শিকাইছোঁ। আৰু এইটো প্ৰশিক্ষণ আপোনাৰ অনলাইন অফলাইন দুয়োটা সুবিধা আছে আৰু ছাত্ৰ ছাত্ৰীসকলক দেখুৱাব পাৰিব। এগৰাকী ছাত্ৰ আছে অকণমান, তুমি কি কৰিবা এইটোৱে দেখুৱাই দে। মই এইটোৱে লাইটটো জ্বলি যাব। কেনেকুৱা লাগিছে? ফেন আছে নেকি? এয়া চলাই দেখুৱাই দিয়াচোন দৰ্শকসকলক। এয়া চাওক, এগৰাকী কণমানি এখন সুন্দৰকৈ ফেন ইয়াত চলাই দেখুৱাই দিছে এটা প্লাষ্টিকৰ সামগ্ৰী ব্যৱহাৰ কৰি। ইয়াত অভিভাৱক আছে, আপোনাৰ সন্তানকো ইয়াত দিছে নেকি? কি কেনেকুৱা পাইছে? মোৰ ল'ৰা আৰ্যায়ম দাস, তাক মই ইয়াত দিছোঁ। মই যথেষ্ট মানে সুখী ইয়াত দি পেলাই। সি অন্য পঢ়িবলৈ কেতিয়াবা